Namaskaram dokter lantai lakukan saya untuk menjelaskan semua orang ini tentang relaksasi. Mau buat mana kurang susah. Mau esu buat mana susu baik dia tuh. So, bahar kalau tidur murah esu. Jual kali esu. Nama dulu ekor hadiah. Hai. Kode sermi. Kodenca. Ah, kode sermi. Aja kode. Aita kode sermi. Behi a kode sermi. Tuh guys, jadi jam istihaq produk belajar Durga Puja siapa? Tuh polak Durga Puja sinte video tu aromah guru. Durga Puja siapa saja yang ke finia tar korot kiki esemah dekai dia so pertama silok pertama makalir piadi kori gimana tak bukawan asa gote kita ke puja kasih harus sabtu besi besi. Tapi orang apa nolak dekai aja sok itu finia dekta aru itu si finia tar mak. Tuh nak ya cakir di serati buai. Tapi orang itu silok. Zuakali mana? Zuakali mi puja sabo esuyat. Zuakali fini mana samota halfrot mana? Durga Puja আরতি প্রতিযোগিতা যা আরতি প্রতিযোগিতা দ্বিতীয় পুরস্কার পাইছিল সেই কারণে মাক দেউতাক আৰু ভগৱানৰ ইয়াৰ সমাজতে ইয়াত নিমুলেশন কৰি ইয়াত ধুনীয়াকৈ ইয়াত থৈ দিছে দুৰ্গা পূজাৰ কাৰণে সৰকাৰ সকলো ৰেডি হৈ গৈছে এ একবাৰ ফিনি আছে তালা মাৰি সব একদম আৰু এখন মেডিকেলৰ নিচিনা সব সোণাৰ ঘৰটো এই মেডিকেলত জিংকে দৰ্জাবিলাক থাকে আৰু আমাৰ ভাগিনো কম নহয় এই একৰতা বজাৰতে একদমেই পুৰা এই হাবটো এনেকৈ উল্লেখ একৰতা বাজিছে পুৰা আৰু আমাৰ আমি যাম স্কুটিখনত আমাৰ Wai for skuti kano tamar home ministry surga maksin te eti ami gezai lagi ma hun zabu tempu taru ami jam skuti tu wai for kote ge jai ma durga ki jai durga ma ki jai durga ma ki jai durga maksin te pura sabi poka dilo eti a eti hak proyedo bel soro durga buja sabo jam Guys, puja buli kote amar monot pore samota belhor hafurole karon olo belegot ke beleg mane aru duruka puja mane betikrumi puja apnalake sakson sarbine postar মানে থিয়েটারৰ পোষ্টাৰ মানে ইয়াৰে দুৰ্গা পূজাত আপোনালোকে থিয়েটাৰ জি চাইহে চাব আৰু যদি আপোনালোকে সামতা বেলহৰ হাফুৰত আহা নাই আপোনালোকে আহক আৰু পূজা চাওক বহুত বহুতেই ভাল পাব ফাইনেলি আহি পালোঁ বিলেশ্বৰ দেৱালয় এইটো হৈছে আমাৰ ইতিহাস প্ৰসিদ্ধ বিলেশ্বৰ দেৱালয় সকলোৱে গম পায় বিলেশ্বৰ দেৱালয় বুলি কওঁতে আৰু যিবিলাকে দেখা নাই এই বিলেশ্বৰ দেৱালয়টো আপোনালোকে মোৰ ভিডিঅ'টো চাওক আৰু বিলেশ্বৰ দেৱালয় দুৰ্গা পূজা চাওক আৰু যিমান পাৰে আপোনালোকে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰক মা দুৰ্গাৰ আগমনে উল্লাসে আলিংগনে মহামাৰী মুছে যাবে আজ ফাইনেলি আহি পালোঁ মন্দিৰৰ ভিতৰ আৰু দুৰ্গা মাক চিন্তে মই এটা সেৱা কৰিলোঁ আৰু সকলোৱে যাতে ভালে কুশলে থাকে এয়ে মোৰ দুৰ্গা মাৰ ওচৰত প্ৰাৰ্থনা মা দুৰ্গাৰ আগমনে উল্লাসে আলিংগনে মহামাৰী মুছে যাবে আজ ঠাকুর পিঠে পড়লো কাঠি পুজো হোক জঞ্জমাটি নতুন সাজে সেজেছে আকাশ গাইজ মই যে কৈছোঁ বিলেশ্বৰ দেৱালয় এক ব্যতিক্ৰমী পূজা আপোনালোকে আৰু এটা কথা লক্ষ্য কৰক মানে ইয়াত কোনো মূৰ্তি নাথাকে আপোনালোকে চাওক ভালকৈ ইয়াত মূৰ্তি নাই কিন্তু বেলেগ দুৰ্গা পূজাত মই মূৰ্তি দেখিছোঁ ইয়াত মূৰ্তি নাই এতিয়া গাইজ গণেশ বাবাক চিন্তে আপোনালোকক মই বিলেশ্বৰ দেৱালয় মন্দিৰৰ ভিতৰখন চাই লওক আপোনালোকে বহুত ধুনীয়া লাগিছে আপোনালোকে ৰাতি আহিলে আৰু বহুত ভাল পাব এতিয়া যিহেতু দুৰ্গা পূজাটো চাৰিওপিনে লাইটিঙে লাইটিং কৰি দিছে আপোনালোকে ৰাতি হওক সঁচাকৈ আপোনালোকৰ যিমান মনৰ চিন্তা আছে গোটেইখিনি দূৰ হৈ যাব আৰু এই সৰস্বতীৰ বাহন ৰাজা কিমান চাব ইয়াত আহক আপোনালোকে এতিয়া গেছ ৱাইফ আৰু দুগু পাৰ চাই আছিল আৰু মোৰ কেমেৰা দেখা পাই মিচিকা হেমাৰি গুচি গ'ল আৰু ইয়াত আপোনালোকে চক কিমান পাৰ আছে চক বহুত পাৰ আছে আপোনালোকে চাই লওক আৰু এই পাৰবিলাক এৰি দে না না ভুলি দে মই ভালকৈ নাজানো আৰু আনপিনে চাই লওক ইয়াত পায়ক অনলাইন সকলোৱে পায়ক খাইছে আৰু এইটো হৈছে বেলহৰ চক আৰু বেলহৰ চকত ডুবু আৰু আমাৰ ৱাইফে ৰখিছে বাইদেউহাক মানে বাইদেউখন আহি পোৱা নাই টেম্পুত আহিছে আমি যিহেতু স্কুটি লৈছোঁ আগতে আহিছোঁ মা
মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে। এইটো হৈছে খাল আৰু এই খালটো বিলেশ্বৰ দেৱালৰ বাউণ্ডাৰীৰ ভিতৰতে আছে আৰু এই খালটো চোৱাৰ কাৰণে বহুত মানুহ বহুত ভক্ত ভিৰ হৈ পৰে। মানে ইয়াত বহুত মাছ আছে না, তো সেইকাৰণে বহুত মানুহ ভিৰ হৈ পৰে। আৰু মাছ নহয়, ইয়াত কাছু পৰ্যন্ত আছে আৰু আমাৰ ডুবুৱাৰো এফক চাব দুয়োৱে এনজয় লৈ আছে মাছ চাইছে। আজি হৈছে অষ্টমী আৰু এই অষ্টমীত দুৰ্গা পূজা চাবলৈ অহা মানুহ কিমান মানুহ চাওক না। আৰু বাহিৰত লগ পাই জুবিনে মোক কি ক'লে ইটো বা জুবিনে চাওক না। ক'ৰ মানুহ হে? মই শুৱালকুছিৰ মানুহ, কিন্তু চাউথ ইণ্ডিয়ান লুক লৈছোঁ আজি। সেইটো মইতো ভাবিছোঁ চাউথৰ পৰা বুলি ভাবিছিলোঁ। শুনি আছোঁ যে নলবাৰীত বহুত ফগুৱা ফগুৱা ছোৱালী মহিলা আছে, এতিয়াতো নপত বনা, সেইটো কাৰণত আমি চাউথ ইণ্ডিয়ান লুক লৈছোঁ। অঁ, তাৰমানে এই এই চাউথ ইণ্ডিয়াৰ সেই কৰিলে মানে ছোৱালী বত্ব মানে মানে তাৰমানে ব্যতিক্ৰমী না মানে ব্যতিক্ৰমী। অঁ ঠিক আছে, মই তোমাক চিনি পাওঁ। মই তোমাৰ ঘৰ শুৱালকুছিত ন? চিনি পাই বুলি লগ পাই বহুত মহামারী মুছে যাবে। হাতের পিঠে পড়লো কাটি, পুজো হোক চঞ্চমাটি, নতুন সাজে সেজেছে আকাশ। গাইজ, আজি হৈছে নৱমী আৰু এই নৱমীৰ দিনা বহুত মানুহে বহুত দূৰৰ পৰা মানুহে আৰু এই নৱমীৰ দিনটোক লৈ বহুত মানুহ অপেক্ষা কৰি থাকে। আৰু এই নৱমীৰ দিনাই হাজাৰ হাজাৰ লাখ লাখ ভক্তৰ সমাগম হয় আৰু মানুহ চাপনা কিমান মানুহ একদম পিপ্ৰাৰ মাথা আনি গৈছে। আজি যিহেতু নৱমী আৰু এই নৱমীৰ দিনা হাঁহ পাৰ ছাগাল মানে চব বলি দিয়া হয় ইয়াত, যিখিনি মা দুৰ্গাক বলি দিয়া হয়। আৰু ইয়াত মছ আপোনাৰ কিমান মহ, আৰু মই শুনা পোৱা মতে 50টামান ইয়াত বলি দিয়া হ'ব ইতিহাস প্ৰসিদ্ধ বেলেশ্বৰ দুৰ্গা পূজাত। আৰু সেইকাৰণে ইয়াত নৱমীৰ দিনা হাজাৰ হাজাৰ লাখ লাখ মানুহ ইয়াত আহে। দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে। গাইজ, প্ৰথমে মহটো বলি দিয়াৰ আগে আগে প্ৰথমতে বামুণে পূজা পাতল কৰে, তাৰপিছত য'ত বলি দিয়া হয় তালৈ লৈ যায় এই মহটো। এতিয়া পূজা পূজা চোৱা শেষ হ'ল আৰু এতিয়া চেলফি উঠাত ব্যস্ত সকলে, মানে চেলফিটো মেইন না আজিকালি, তো চেলফি উঠিব লাগিব, চেলফি নহ'লে আধৰা আধৰা যেন লাগিব ন। মা দুৰ্গাৰ আগমনে উল্লাসে আলিঙ্গনে মহামাৰী মুছে যাবে। এতিয়া গেছ পূজা চূজা চোৱা শেষ হৈ গ'ল, বিলেশ্বৰ দেৱাক চিন্তে এতিয়া আমি ঘৰলৈ যাওঁ, দুৰ্গা পূজাক চিন্তে ঘৰলৈ যাওঁ, দুয়োটাই কৈ দিছোঁ মই। তো এতিয়া ভিডিঅ'টো শেষ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। লগতে যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে বা চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিবলৈ একদমেই নাপাৰিব, ছাবস্ক্ৰাইব কৰিব এতিয়া। অ'কে, টাটা, বাই বাই, জয় দুৰ্গা মা কি জয়।